তীব্র বিসম্বাদৰ মাজত কংগ্ৰেছ এৰি হিমন্ত বিশ্ব শৰ্মাই যেতিয়া বিজেপিত যোগদান কৰিছিল তেতিয়া কোনেও ভবা নাছিল পোন্ধৰ বছৰ ধৰি কংগ্ৰেছত দপদপাই থকাৰ দৰে হিমন্ত বিশ্ব শৰ্মাই বিজেপিতো দপদপাই থাকিব পাৰিব। কিন্তু কাৰ্যত সেয়াই হ'ল। হিমন্ত বিশ্বৰ ব্যাপক তৎপৰতা তথা ৰণকৌশলৰ বাবে বিগত নিৰ্বাচনত বিজেপিয়ে অসমত অভাৱনীয় ফলাফল দেখুৱালে। হিমন্ত বিশ্ব বিজেপিলৈ আহিল, লগত লৈ আহিল তেওঁৰ একাংশ ঘনিষ্ঠ বিধায়ক তথা একাংশ নেতাক। কিন্তু দেখা গ'ল হিমন্ত বিশ্বই তেওঁৰ সৈতে লৈ অহা নেতাসকলক বিজেপিত গুৰুত্ব সহকাৰে গুৰুত্বপূৰ্ণ স্থান দিলে। কিন্তু ইয়াৰ বিপৰীতে সৰ্বানন্দ সোণোৱালৰ কাষত থকা মানুহবোৰে বিজেপিত গুৰুত্ব হেৰুৱালে নেকি? বিজেপিত এতিয়া হিমন্ত ৰাজ চলিছে নেকি? হিমন্ত বিশ্বই যি বিচাৰে সেয়াই বিজেপিত হয় নেকি? হিমন্ত বিশ্বৰ কথা মতে চলে নেকি সৰ্বাচৰকাৰ? এইবোৰ প্ৰশ্ন এইবাবেই উত্থাপন হৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বিজেপিলৈ অহা প্ৰায়সকল নেতাকেই ইতিমধ্যে দলত তথা চৰকাৰত সংস্থাপন দিয়া হৈছে। কিন্তু ইয়াৰ বিপৰীতে দীৰ্ঘদিন ধৰি বিজেপিত থাকি সৰ্বানন্দ সোণোৱালৰ সৈতে কাম কৰা বহু নেতাই এতিয়াও হিমন্ত বিশ্বৰ মানুহে পোৱা গুৰুত্বৰ দৰে গুৰুত্ব পোৱা নাই বুলি অভিযোগ উত্থাপন হৈছে। শেহতীয়াভাৱে বিভিন্ন নিগম নিকায়ে অধ্যক্ষ পদ নিয়োগ কৰাৰ পিছতেই এই প্ৰসংগ উত্থাপন হৈছে। প্ৰথমে মন্ত্ৰীসভাত হিমন্তই স্থান দিয়ালে পল্লৱ লোচন দাসক, পৰৱৰ্তী সম্প্ৰসাৰণত স্থান দিয়া হ'ল পীযুষ হাজৰিকাক, এতিয়া নিগম নিকায় অধ্যক্ষৰ দায়িত্বটো হিমন্তৰ মানুহ। পল্লৱ লোচন দাসে যেতিয়া মন্ত্ৰীসভাত প্ৰথমবাৰ স্থান পাইছিল সকলো আচৰিত হৈছিল। সকলোৱে জানিছিল যে একমাত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ আশীৰ্বাদৰ বাবেই পল্লৱ লোচন দাসে মন্ত্ৰীসভাত স্থান পালে। পৰৱৰ্তী সময়ত হিমন্ত বিশ্বই লাগি ভাগি পীযুষ হাজৰিকাক মন্ত্ৰীসভাত স্থান দিয়ালে, কিয়নো পল্লৱ লোচন দাস অথবা পীযুষ হাজৰিকা হিমন্ত বিশ্বৰ আছিল অতি ঘনিষ্ঠ। কিন্তু শেহতীয়াভাৱে যোৱা সোমবাৰে নিশা বিভিন্ন নিগম নিকায় যিখন তালিকা প্ৰকাশ পালে সেই তালিকাই প্ৰমাণ কৰিলে বিজেপিত এতিয়াও চলি আছে হিমন্ত ৰাজ। এইজন তেৰছকোৱালা দুলীয়াজান সমষ্টিৰ বিজেপি বিধায়ক, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অতি ঘনিষ্ঠ। সোণোৱাল যেতিয়া উজনি অসমলৈ যায় তেতিয়া তেৰছকোৱালাক প্ৰায়েই দেখা যায় সোণোৱালৰ কাষত। কিন্তু তেৰছকোৱালা এতিয়া অসহায়। তেৰছকোৱালাই খং তথা অভিমানত বিজেপিৰ বিধায়ক পদৰ পৰা পদত্যাগ কৰি এখন পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰী সোণোৱাললৈ। ভাৰতীয় জনতা পাৰ্টিৰ বিধায়ক আমাৰ দল চলি চৰকাৰ চলি যায় আৰু আমাৰ দলৰ বিধায়ক হিচাপে আজি মই দুখেৰে মই ৰিজাইন দিছোঁ। আমাৰ ভাৰতীয় জনতা পাৰ্টি বিধায়ক দলৰ দলপতি তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অযাত্ৰি পত্ৰ হিচাপে যোৱা ৰাতি মই তেওঁ ৰাজ্যগুলিকে পঠিয়াই দিছোঁ, ইতিমধ্যে মেইল কৰিছোঁ। প্ৰথম কথা হ'ল আমি কমিটমেণ্ট লৈ আহিছোঁ আৰু আইডিঅলজি মোৰ মিলে বুলি ভাবিছোঁ। কিন্তু এতিয়া মই দিছোঁ মোৰ কাৰ্যকৰ্তাৰ অধ্যাপে মোৰ অধ্যাপে বহুত কাম এতিয়া জাপি দিয়া হৈছে, যিটো মোৰ নৈতিকতাই অনুমতি দিয়া নাই আৰু সেইকাৰণে মই সিদ্ধান্ত ল'লোঁ মই পদত্যাগ কৰাব আহিব কিবাটো বেটাৰ হ'ব। কাৰণ দলে পাৰ্থিত্ব দিছে, দলে স্বাভাৱিকতাই হেঁচা দিব, দলৰ কাৰ্যকৰ্তাই মোক ভোট দিছে, গতিকে দলৰ কাৰ্যকৰ্তাৰ প্ৰতি মই দায়বদ্ধ হওঁ। তেৰছকোৱালৰ অসন্তুষ্টিৰ মূল কাৰণ হ'ল তেওঁৰ অজ্ঞাতে দুলীয়াজানত অৱস্থিত অসম গেছ কোম্পানীৰ অধ্যক্ষ হিচাপে বলিন চেতিয়াক নিযুক্তি দিয়াত। তেৰছকোৱালা অসম গেছ কোম্পানীৰ অধ্যক্ষ হ'ব নোৱাৰিলে কিয়? সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ হোৱাৰ বাবে গোৱালা অধ্যক্ষ নহ'ল নেকি? দুলীয়াজানৰ গেছ কোম্পানীৰ অধ্যক্ষ কোন সেই বিষয়ে গমেই নাপালে দুলীয়াজানৰ এইজন বিধায়কে। মই খালি এইটো অলপ দুখ পাইছোঁ যে বিয়া নমস্তিৰ অসম চৰকাৰৰ এটা অনুষ্ঠান অসম গেছ কোম্পানী, এই গেছ কোম্পানীৰ অধ্যক্ষ পদটো জাপি দিব ৰাখিবলগীয়া নাই। মই ভাবিছোঁ যে বিয়াৰ আগত মোৰ লগত অকণমান মোক ইনফৰ্মেশ্যন দিলে মই বহুত ভাল পালোঁ, কিন্তু মোৰ অজ্ঞাতে হৈ গ'ল। গতিকে কালি কোনোবা ধনবান বাহবান মানুহ আহিব এইজনে চমজাই দিব চাগে, সেইকাৰণে মই মোৰ নৈতিকতা অনুমোদন জনোৱা নাই। এইজন বলিন চেতিয়া হিমন্ত বিশ্বৰ সৈতে বিজেপিলৈ আহিছিল বলিন চেতিয়া, আৰু হিমন্ত বিশ্বৰ বাবেই বিগত নিৰ্বাচনত শদিয়া সমষ্টিৰ পৰা বলিন চেতিয়া বিজয়ী হৈ আহিবলৈ সক্ষম হৈছিল। বলিন চেতিয়াৰ বিৰুদ্ধে শদিয়া আৰু তিনিচুকীয়াত বিভিন্ন অভিযোগ আছে, বিভিন্ন বিভাগৰ পৰা কমিছন লোৱাৰ অভিযোগ আহিছিল বলিন চেতিয়াৰ বিৰুদ্ধে।
তৎসত্ত্বেও বুলিন চেতিয়াক অসম গছ কোম্পানীৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হ'ল একমাত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ হেঁচাৰ বাবে। বুলিন চেতিয়াক সোধা হৈছিল, আপোনাক অধ্যক্ষৰ দায়িত্ব দিয়া হ'ল, ইয়াৰ বাবে তেৰছ গোৱালাই পদত্যাগ কৰিছে, আপুনি কি কয়? তেওঁ ডাঙৰীয়া পদত্যাগটো দেখি মই আচৰিত খাইছোঁ, কাৰণ তেওঁৰ লগত মোৰ খুব ভাল সম্পৰ্ক, মোৰ মানে নিজৰ ভাতৃত্বৰ নিচিনা, আৰু মই সদায় লগ পাই থাকোঁ, সদায় কথা বতৰা পাতি থাকোঁ। তেওঁ কি ধৰণে বা কি ভাবি কিনে এইটো পদক্ষেপ লৈছে মই বুজি পোৱা নাই, আৰু মই টেলিফোনো কৰিছিলোঁ, টেলিফোনত মই তেওঁ কোৱা নাই, আৰু মই ভাবোঁ এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও অৱগত হৈছে, আৰু তেওঁ আৰু আজিৰ সময়ত আমাৰ সভাপতি ডাঙৰীয়াই মানে কি ব্যৱস্থা লৈ তেওঁলোকে ল'ব। আৰু অশোক সিংঘাল প্ৰথমবাৰৰ বাবে বিধায়ক নিৰ্বাচিত হৈছে, সেই অশোক সিংঘালক জি এম ডিৰ অধ্যক্ষ পদ, কেবিনেট মৰ্যাদা দিয়া হ'ল অশোক সিংঘালক। ঢেকিয়াজুলি সমষ্টিৰ বিধায়ক অশোক সিংঘাল হিমন্ত বিশ্বৰ অতি ঘনিষ্ঠ বুলি সকলোৱে জানে। ৰাজনৈতিক জীৱনলৈ অহাৰ পূৰ্বে অশোক সিংঘাল বিখ্যাত এজন বিল্ডাৰ ৰূপে গুৱাহাটী মহানগৰীত কেইবাটাও বিল্ডিং নিৰ্মাণ কৰিছে অশোক সিংঘালৰ কোম্পানীয়ে। এতিয়া সেই অশোক সিংঘালক জি এম ডিৰ অধ্যক্ষৰ দায়িত্ব দিয়া হৈছে। বিল্ডিঙৰ পাৰ্মিশ্যন দিয়াৰ ক্ষেত্ৰত এতিয়া দায়িত্ব ল'ব বিল্ডাৰ অশোক সিংঘালে। একমাত্ৰ হিমন্ত বিশ্বৰ ঘনিষ্ঠৰ বাবে অশোক সিংঘালে এই গুৰুত্বপূৰ্ণ পদ নাপালেনে? হিমন্তৰ ঘনিষ্ঠ জয়ন্ত মল্ল ইতিমধ্যে পৰ্যটন নিগমৰ অধ্যক্ষ নিযুক্ত। হিমন্তৰ ঘনিষ্ঠ ৰাজেন বৰঠাকুৰ পাঠ্যপুথি নিগমৰ অধ্যক্ষ নিযুক্ত। পাঠ্যপুথি নিগমৰ উপাধ্যক্ষ হিচাপে নিযুক্তি দিয়া হ'ল জিতু গোস্বামী। সকলোৱে জানে জয়ন্ত মল্ল, ৰাজেন বৰঠাকুৰ অথবা জিতু গোস্বামী হিমন্ত বিশ্ব শৰ্মাৰ শিবিৰৰ মানুহ। হিমন্ত বিশ্ব শৰ্মাৰ কথামতে উঠা বহা কৰে এই তিনিজন ব্যক্তি। এওঁলোকক নিজ নিজ বিভাগৰ দায়িত্ব দিলে হিমন্ত বিশ্ব শৰ্মাই। এতিয়া স্বাধীনভাৱে এওঁলোকে কাম কৰিছে বিভাগত। হিমন্তৰ ঘনিষ্ঠ এজন মাত্ৰ বাকী আছে পুৰস্কাৰ পাবলৈ, তেওঁ হ'ল চিপাঝাৰৰ বিধায়ক বিনন্দ শইকীয়া। এইজন বিনন্দ শইকীয়া চিপাঝাৰ সমষ্টিৰ বিধায়ক। এতিয়া কেৱল বিনন্দ শইকীয়া বাকী থাকিল কোনোবা নিগম বা নিকায়ৰ অধ্যক্ষ হ'বলৈ। কিন্তু দিছপুৰৰ খবৰ অনুসৰি হিমন্ত বিশ্ব শৰ্মাই বিনন্দ শইকীয়াক প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ অধ্যক্ষ হিচাপে নিযুক্তি দিবলৈ চুপাৰিচ দিছিল। সকলো ঠিক ঠাকে আছিল, কিন্তু নিগমৰ একাংশ কৰ্মচাৰীৰ প্ৰতিবাদৰ বাবে বিনন্দ শইকীয়াক নিযুক্তি দিয়া হ'ল। আশা কৰা হৈছে চলিত সপ্তাহৰ ভিতৰতে বিনন্দ শইকীয়া কোনোবা এটা নিগম বা নিকায় অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰিব। ইয়াৰ লগে লগে বিজেপিলৈ অহা হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিজন মানুহে গুৰুত্বপূৰ্ণ স্থান পাব। কিন্তু সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠসকলে গুৰুত্বপূৰ্ণ স্থান পালেনে? ইতিমধ্যে দেখা গৈছে ৰাজ্যৰ বিভিন্ন চহৰত অৱস্থিত উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ পদ খালী আছে। এই পদৰ বাবে সোণোৱালৰ ঘনিষ্ঠ একাংশই লাগি আছে, কিন্তু সোণোৱালে তেওঁলোকক নিযুক্তি দিব পৰা নাই। হিমন্ত বিশ্বৰ ঘনিষ্ঠ কোনোবা থকাহেঁতেন হয়তো এনে উন্নয়ন প্ৰাধিকৰণৰ চেয়াৰমেনৰ দায়িত্ব কেতিয়াবাই তেওঁলোকে ল'লেহেঁতেন। ব্যুৰো ৰিপৰ্ট, DY365।